সাবস্ক্ৰাইব কৰি লোৱা এই চেনেলটো ভিডিঅ'টো এটা লাইক কৰি বেল আইকনটো প্ৰেছ কৰি দিয়া অনুগ্ৰহ কৰি সো হেল্ল' ষ্টুডেণ্টছ কি খবৰ তোমালোকৰ আশা কৰোঁ ভালেই মই ইয়াতে লৈ আহিছোঁ আজি এটা নতুন ভিডিঅ' এই ভিডিঅ'ত মই তোমালোকক ক্লাছ 5ৰ যিটো চেপ্টাৰ পৰিৱেশৰ 12 নম্বৰ নাম হ'ল আমাৰ দেশ সেই চেপ্টাৰটো গোটেই কুৱেশ্যন আনচাৰ্ছ দিম সো ভিডিঅ'টো শেষলৈকে চাই থাকিবা হ'ব এই চেপ্টাৰ ভিডিঅ'টোত মই অকল এক্সাম পইণ্ট অফ ভিউৰ পৰা বনাই আছোঁ সো এক্সামৰ বাবে যোনবোৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু ভাল কুৱেশ্যন সেইবোৰহে দিম হ'ব আৰু লগতে বুজাইও দিম অ'কে এতিয়া 1 নম্বৰ অনুশীলনীৰ 1 নম্বৰ উত্তৰ লিখাৰ প্ৰথম প্ৰশ্নটো হ'ল ভাৰতবৰ্ষৰ চাৰিসীমাত থকা ৰাষ্ট্ৰকেইখনৰ নাম তো ইয়াৰ উত্তৰ হ'ব ভাৰতবৰ্ষৰ চাৰিসীমাত থকা ৰাষ্ট্ৰকেইখনৰ নাম হ'ল নেপাল ভূটান চীন ম্যানমাৰ পাকিস্তান আফগানিস্তান শ্ৰীলংকা আদি ব'লা এবাৰ মেপত চাই লওঁ এইটো হ'ল আমাৰ ভাৰতবৰ্ষ মেপ হয় এতিয়া ভাৰতবৰ্ষৰ চাৰিওচাইডে কি কি ৰাষ্ট্ৰ আছে সো এইটো হ'ল মই দেখাই দিছোঁ ৰবা ব্ৰাছ দি তোমালোকক সো এইটো পাকিস্তান দেন এইটো আমাৰ চীন দেন এইটো আফগানিস্তান এইটো বাংলাদেশ পিছত আৰু আছে এইটো ম্যানমাৰ আৰু একে তলত চোৱা এইটো শ্ৰীলংকা হ'ব এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ নেক্সট কুৱেশ্যনটো হ'ল আমাৰ ভাৰতবৰ্ষৰ পৰিবহণ ব্যৱস্থা কেইটাৰ নাম ইয়াৰ উত্তৰ হ'ব ভাৰতবৰ্ষৰ পৰিবহণ ব্যৱস্থা কেইটাৰ নাম হ'ল ৰেল পৰিবহণ ব্যৱস্থা পথ পৰিবহণ ব্যৱস্থা জল পৰিবহণ ব্যৱস্থা আৰু আকাশী পথ পৰিবহণ ব্যৱস্থা এইটো তোমালোকৰ মুখস্থ কৰিব লাগে সহজ হ'ব তোমালোকে খালি ভাবিবা যে আমি কি দি এঠাইৰ পৰা আন ঠাইলৈ যাব পাৰোঁ হয় যেনেকৈ আমি ৰেল দি এঠাইৰ পৰা আন ঠাইলৈ যাব পাৰোঁ গতিকে ৰেল পৰিবহণ ব্যৱস্থা আমি পথ দি আন ঠাইলৈ যাব পাৰোঁ গতিকে পথ পৰিবহণ ব্যৱস্থা পথ মানে ৰাস্তা ঘাট আমি জল মানে পানী দি এঠাইৰ পৰা আন ঠাইলৈ যাব পাৰোঁ গতিকে জল পৰিবহণ ব্যৱস্থা এতিয়া কোনোবাই ক'ব পানী দি কেনেকৈ পানী জাহাজত যাব পাৰোঁ ন সেইটোৱে আৰু আমি আকাশেৰেও যাব পাৰোঁ আকাশেৰে কি দি আকাশী বিমান দি মানে উৰাজাহাজ দি ন চ' আকাশী পথ পৰিবহণ ব্যৱস্থা আশা কৰোঁ মুখস্থ কৰিবলৈ সুবিধা হ'ব গ নম্বৰ ভাৰতৰ 4খন প্ৰধান নৈৰ নাম লিখা ইয়াৰ উত্তৰ হ'ব ব্ৰহ্মপুত্ৰ গংগা যমুনা আৰু গোদাবৰী ঘ নম্বৰ ভাৰতৰ 2টা পৰ্বতৰ নাম ইয়াৰ উত্তৰ হ'ব পূৰ্বঘাট পৰ্বত আৰু পশ্চিমঘাট পৰ্বত মই বেলেগ পৰ্বতৰ নামো দিব পাৰিলোঁ হয় কিন্তু দিয়া নাই কাৰণ তোমালোকৰ দিশ মনত থাকে ন যে পূব পশ্চিম উত্তৰ দক্ষিণ চ' এটা মনত ৰাখিবা পূৰ্বঘাট আৰু এটা মনত ৰাখিবা পশ্চিমঘাট ঠিক আছে এতিয়া আহোঁ 19 নম্বৰ কুৱেশ্যনটোলৈ 19 নম্বৰ কুৱেশ্যনটোত কোৱা গৈছে ভাৰতবৰ্ষৰ কেন্দ্ৰীয় শাসিত অঞ্চলকেইটাৰ নাম ইয়াৰ উত্তৰ হ'ব ভাৰতবৰ্ষৰ কেন্দ্ৰীয় শাসিত অঞ্চলকেইটাৰ নাম হ'ল আন্দামান নিকোবৰ দ্বীপপুঞ্জ দাদ্ৰা আৰু নগৰ হাভেলী দমন আৰু দিউ দিল্লী জম্মু আৰু কাশ্মীৰ লাক্ষাদ্বীপ পুডুচেৰী চণ্ডীগড় লাডাখ আদি হ'ব চ' এইকেইটা মুখস্থ কৰিব লাগিব তোমালোকে এইকেইটা বুজাবলগীয়া কোনো কথা নাই কাৰণ এইবোৰ নাম হয় এতিয়া আহোঁ প্ৰথম 6 নম্বৰ কুৱেশ্যনটো প্ৰথম 6 নম্বৰ কুৱেশ্যনত কি কৈছে আমাক আমাৰ দেশৰ বৰ্তমান প্ৰধানমন্ত্ৰীগৰাকীৰ নাম কি সেইটোনো আৰু তোমালোকে নাজানিবানে সকলোৱে জানে মোৰ মতে এইটো হ'ল তেওঁৰ নাম হ'ল প্ৰধানমন্ত্ৰী ডক্টৰ নৰেন্দ্ৰ প্ৰসাদ দামোদৰ দাস মোদী হ'ব তোমালোকে ফুল নামটো লিখিব নালাগে তোমালোকে শ্বৰ্ট নামটো লিখিলে হ'ব শ্বৰ্ট নামটো কি নৰেন্দ্ৰ মোদী অ'কে এতিয়া আহোঁ 2 নম্বৰ ক অংশৰ লগত খ অংশ মিলাই লিখা চ' ইয়াৰ প্ৰশ্নটো এইটো তোমালোকে ডাইৰেক্ট উত্তৰটো চাই লোৱা ছিকিমৰ লগত কি মিলিব গেংটক এই যে আমাৰ ক অংশত দি আছে এইবোৰ আমাৰ ৰাজ্যৰ নাম আৰু খ অংশত দি আছে যিবোৰ এইবোৰ আমাৰ ৰাজ্যৰ ৰাজধানীৰ নাম গতিকে ছিকিমৰ ৰাজধানী কি হ'ব গেংটক তামিলনাডুৰ ৰাজধানী চেন্নাই হাৰিয়ানাৰ চণ্ডীগড় ঝাৰখণ্ডৰ ৰাঁচী মহাৰাষ্ট্ৰৰ মুম্বাই এতিয়া আহোঁ 4 নম্বৰ খালী ঠাই পূৰ কৰা ঠিক আছে খালী ঠাই পূৰ কৰাখিনি চাওঁ বোলা খালী ঠাই পূৰ কৰাখিনি ক নম্বৰ ভাৰতত দেশখন ৰাজ্য আছে ইয়াৰ উত্তৰ কি হ'ব ভাৰতত 28খন ৰাজ্য আছে খ নম্বৰ গুৱাহাটী আৰু দিল্লীৰ মাজত দেশজনৰ পৰা বিমান চলাচল আৰম্ভ হয় উত্তৰ হ'ব 1981 চনৰ পৰা গ নম্বৰ ভাৰতত মুঠ 10টা প্ৰধান জাহাজ বন্দৰ আছে উত্তৰ কি হ'ব উত্তৰ হ'ব 12টা ঘ নম্বৰ দেশ ভাৰতৰ ৰাজধানী উত্তৰ হ'ব নতুন দিল্লী এতিয়া 5 নম্বৰ কুৱেশ্যনটো হ'ল ভাৰত নামটোৰ উৎপত্তিৰ বিষয়ে লিখা
এতিয়া আমাৰ দেশখনৰ নাম ভাৰত হয়, আমি সকলোৱে জানো। এতিয়া এই নামটোৰ উৎপত্তি কেনেকৈ হৈছিল? কোনোবাইতো এই নামটো দিব লাগিব হয়, আৰু দিলেও কিবা এটাতো লজিকত দিব ন। চ' এই প্ৰশ্নটোৰ উত্তৰত আমি সেইটোৱে চাম যে কেনেকৈ দিছিল। উত্তৰ হ'ব, প্ৰাচীন কালত ভাৰত নামৰ এজন বৰ প্ৰতাপী ৰজাই ইয়াত ৰাজত্ব কৰিছিল। ভাৰত ৰজাৰ নাম অনুসৰি আমাৰ দেশখনৰ নাম ভাৰতবৰ্ষ হয় বুলি বহুতে কয়। আনহাতে ভাৰতবৰ্ষৰ মাজেদি বৈ যোৱা সিন্ধু নৈ, যাক লেটিন ভাষাত ইণ্ডাছ বুলি কোৱা হয়, সেই ইণ্ডাছ শব্দৰ পৰাই ইংৰাজীত আমাৰ দেশখনৰ নাম ইণ্ডিয়া হয় বুলি কোনোৱে কয়। এতিয়া আমাৰ দেশ ভাৰত, ইয়াৰ দুটা নাম আছে হয়, এটা হ'ল ভাৰত আৰু এটা কি ইণ্ডিয়া হয়, আমি ইংলিছত ইণ্ডিয়া বুলি কওঁ। এতিয়া ভাৰত যিটো নাম, সেইটো উৎপত্তি কেনেকৈ হৈছে? আমাৰ মানে যিখন দেশ ভাৰত, এইখনত আগত ভাৰত নামৰ ৰজা এটাই ৰাজত্ব কৰিছিল, আৰু এই ৰজাজন বৰ প্ৰতাপী ৰজা আছিল। ঠিক আছে, সেয়েহে এই ৰজাজনৰ নামতেই আমাৰ দেশখনৰ নাম কি ৰখা হয়? ভাৰত ৰখা হয়। হ'ব, এতিয়া ইণ্ডিয়া নামটো কেনেকৈ হ'ল? এতিয়া চোৱা, আমাৰ ইয়াত ভাৰতৰ পাকিস্তানৰ ছাইডে, মানে জম্মু কাশ্মীৰ, হাৰিয়ানা, পঞ্জাৱ এইবোৰৰ ছাইডে সিন্ধু নামৰ নদীখন বৈ গৈছে। এই সিন্ধু নদীক লেটিন ভাষাত ইণ্ডাছ বুলি কোৱা হয়। হ'ব, এই ইণ্ডাছ শব্দৰ পৰাই ইংৰাজীত আমাৰ দেশখনৰ নাম ইণ্ডিয়া হয়। ঠিক আছে, আশা কৰোঁ বুজি পালা। এতিয়া আহোঁ 6 নম্বৰ, ৰাষ্ট্ৰীয় সংহতি বুলিলে কি বুজা? উত্তৰ হ'ব, জাতি, বৰ্ণ, ভাষা, ধৰ্ম নিৰ্বিশেষে একাত্ম হৈ দেশ আৰু দেশৰ জনগণৰ প্ৰতি যি সন্মান আৰু সদভাৱ দেখুওৱা হয়, তাকেই ৰাষ্ট্ৰীয় সংহতি বোলে। হ'ব, এইটো লিখি ল'বা তোমালোকে। চ' আজিৰ ভিডিঅ'ত ইমানখিনি আছিল। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল। গোটেই কুৱেশ্যন আনচাৰবোৰ তোমালোকে লিখি ল'বা, আৰু পৰীক্ষাত এনেকৈ লিখিলে তোমালোকে ফুল মাৰ্কছ স্ক'ৰ কৰিব পাৰিবা। ঠিক আছে, চ' আজিলৈ বাই বাই, যোৱা পঢ়াগৈ আৰু পৰীক্ষাত এটা ভাল মাৰ্কছ স্ক'ৰ কৰাগৈ, যোৱা।